ছাৰ নমস্কাৰ আপুনি মই ৰাধিকাৰ জেঠাল আচ্ছা আপোনাক বিচাৰি মই আপোনাৰ ঘৰ পালোগেতো হয় ছাৰ মই গম পাইছিলোঁ হয় এই আমাৰ যে গাঁৱৰ সাগৰ হয় তাৰ চিকিৎসাৰ বাবে মই গুৱাহাটীত আছিলোঁগৈ গম পাইছোঁ কওকচোন আপুনি কিয় আহিলে মই আহিলোঁ মানে হয় এই যে ৰাধিকাক লৈ গাঁৱত যিটো অপপ্ৰচাৰ চলি আছে তাই পাগল বুলি এইটো ছাৰ একদম মিছা কথা তাই মুখখন বন্ধ কৰিবৰ বাবে এইটো তাৰ ৰচনা কৰা ষড়যন্ত্ৰ ছাৰ গাঁৱৰ দহজনে আৰু কি কয় মই নাজানো আৰু মই ভাবোঁ আৰু মই ৰাধিকাৰ লগত কথা পাতি আহিছোঁ মই ন দি ক'ব পাৰোঁ তাই সম্পূৰ্ণ সুস্থ হৈ আছে কিন্তু গাঁৱৰ সকলো মানুহে ক'ব খোজে ৰাধিকা এগৰাকী মানসিকভাৱে বিকাৰগ্ৰস্ত মানুহ আনকি আপোনাৰ পত্নীও এনেকুৱা এজন মানুহ নোলাল যিয়ে ক'ব খোজে যে ৰাধিকা সুস্থ ছাৰ আপুনি আমাৰ গাঁৱৰ জিগা মানুহৰ লগত কথা পাতিছে চব এগৰাকী এটা পাগলহে সিহঁতৰ চিকিৎসাৰ প্ৰয়োজন আছে হয় ছাৰ ইমান দিনে আমাৰ মান সন্মান শেষ কৰি হেঁপাহ পলোৱা নাই এতিয়া মোৰ মানুহটোক ইয়ালে মাতি আনি আমাক এঘৰীয়া কৰিলি তোৰ বাবে আজি মই আকৌ সকলো মানুহৰ আগত হাঁহিয়াতৰ পাত্ৰ হলো মোৰ ঘৰৰ চোতালত কোনো ভৰি নিদিয়া হ'ল ক আমাক কিমান শান্ত কৰিব মই নে মোৰ মানুহটোকো কাহিনী মই বৌ আপুনি এনেকৈ কিয় কৈছে কিয় মোৰ মানুহটো তোৰ ঘৰে বাৰে বাৰে আহিব লাগে কিয় সুধি কৰিলে মানুহটো মই একো কৰা নাই বৌ কাকো মোৰ ওচৰত নামাৰো কোনেও মোক খবৰ ৰাখিব নালাগে মোৰ কাৰণে কোনেও অশান্তি পাব নালাগে বহুত ধৈর্য ধরল এবার মই বেলেগ চিন্তা করবই লাগিব নহলে মোৰ মানুহটোক তই মোৰ পৰা আঁতৰাই নিবি ছি এনেকুৱা কথা আপুনি ভাবিব কেনেকে পাৰিলে বৌ হৰি আপুনি কত আছে আহক ওলাই আহক মই ইয়াতে আছোঁ আজি ময়ো শুনিছোন তহঁতে কি কথা পাতানো দাদা আহিছে কিন্তু এতিয়া নাই গ'ল আৰু দাদা ইয়ালৈ আহিলেও বেছি সময়ৰ কাৰণে নাহে বৌ প্ৰয়োজনীয় কথাকেইটা পাতে আৰু তেওঁ গুচি যায় তই কি ভাবিছ তই এনেকৈ ক'লে মই গুচি যাম নাযাওঁ আহকচোন আজি তোক লগ কৰিবলৈ কোন আহে ময়ো চাওঁ আকাশক আন মানুহে কেনেকৈ দেখিব চাওক ছাৰ সেইটোকেতো মই আপোনাক সুধিব বিচাৰিছোঁ ৰাধিকাই যেতিয়া ক'লে যে তাই আকাশক দেখিছোঁ বুলি তেতিয়া আমি গোটেই গাঁৱৰ মানুহে তাইক পাগল বুলি ক'লোঁ এতিয়া মোৰ ঘৰত থকা সেই যথামূৰ্খটো আৰু আপোনাৰ কণমাই দেখিলে এতিয়া আমি কি বুলি ক'ম সিহঁতক পাগল বুলি ক'ম নে নক'ম যদি স্বীকৃতি দিছে সকলোকে সমানে স্বীকৃতি দিয়ক তাৰমানে আপুনি ক'ব খুজিছে আকাশ জীয়াই আছে নহয় ছাৰ আকাশ যে জীয়াই থকা নাই সেইটো সঁচা কথা কিন্তু তাৰ দৰে যে একে এটা আছে সেইটো কিন্তু সঁচা কথা যাক দেখি সকলো আচৰিত হৈছে সেইটো আপুনি কেনেকৈ ক'ব পাৰিব মই ছাৰ অনুমান কৰিহে কথাটো কৈছোঁ কিন্তু এটা কথা ছাৰ যদি ৰাধিকাৰ কথাবোৰ সঁচা বুলি প্ৰমাণিত হয় তেতিয়াহ'লে এই গাঁওবোৰটো শাস্তি হ'বনে 100% হ'ব চাওক ছাৰ এই গাঁওবুঢ়াটোৱে মোৰ ভাই বোৱাৰীজনীলৈ বেয়াকৈ নজৰ দিছে অথচ মই বিচাৰোঁ এই গাঁওবুঢ়াটো শাস্তি হ'ব লাগে প্ৰমাণ মোৰ হাতত একো নাই সেইবুলি মই বহিও থকা নাই মই যেতিয়া প্ৰমাণ পাম তেখেতক কিন্তু মই সহজতে যাবলৈ এৰি নিদিওঁ ছাৰ আগতে ইয়াত যিজন বিষয়া ছাৰ আছিল মই তেখেতৰ কথা নকওঁ আপুনি যদি অকণমান কটকটীয়া হয় নহয় অন্তত আমাৰ ইয়াৰ ছোৱালী বোৱাৰীবিলাকে এটা নিৰাপত্তা পাব আইনলৈ সকলোৱে ভয় কৰিব ছাৰ তেতিয়া আপুনি ঠিক কথাই কৈছে মই গাঁওখনলৈ আহিয়ে বুজিছোঁ যে এইখন গাঁৱত কৰিব লগা বহুত কাম আছে আহিছোঁ যেতিয়া আৰু কিবা এটাটো কৰি দেখুৱাবই লাগিব হয় ছাৰ নো
मैं अहा गम पाए इले मो चाँ कि समय नहक थके बो आपुनी एतिया यार परा जाओ यार तेने कोई थकी एक लाभ ना इमान समय आपुनी मु बे बेको गाली पारी आछे मैं एखारो मात माता ना किन्तु एनेके आपनार मुखत जिए आहे ताके बोलकी ना थाकिबो मोर एको ना थाकिलेओ आत्मसम्मान बुली किबा एटा आछे इमानर पिछतो आत्मसम्मान बाकी आछे गे ने आसे बाबे हाहखेरे जुजी आसो आपना लगे मुझ जीवन चरित्रहना बेबेचारी विशेषण दी गई से सीबूरे मुझे एक क्षति करा ना इमान अपमान आसो तो मैं काकुके एक क्या ना सको नीर सह्य करो सह्य कर কিন্তু সহ্যরও এটা সীমা থাকে বৌ আপনি পারলে এটা ইয়ার পর যাও সকল নীরবে সহ্য করছো এটাও সহ্য করিয়ে আছো কিন্তু সহ্যরও এটা সীমা থাকে বৌ আপনি পারলে এটা ইয়ার পর যাও मैं आज एक इले नहाले मैं यार ना जाऊं मन आसने बो मैं सगर दार खबर लबले जाते आपुनी मोक किमान बेयाकै कैसिले मोर जे मुखखनो आपुनी साबोले खोजा नासिले किन्तु आज आपुनी निजे घरले अहातु देखि आचरित होइछो आपुनी मोर मुखन जनेको साबोले बिचरा नासिल आजिकालि मयो आपनालोकर मुखपुर तेनेकोए साबोले निबिचरा कुटिके दया करि मोर घरले नाहिले मय भाल पा एखन मोर घर आरो एखन घरत मय जि करू हे मोर इच्छा प्रयोजनत मय बेया कामो करिब पारो आरो प्रयोजनत मय भाल कामो करिब पारो आसलते जीवन बयस बाढ़ जोर बहुत अभिज्ञता एक गाँव में विया कथा बुझे पृथ्वी भल इत भानु स्थान ना और भल हेबेचारी चरित्रहना कुलक्षणी भागल अनेक विशेषण पाए कि पानी छटिया मैं अपने लोगों कल तो चुबले जाते कल तो पानी ढाली दी न मैं घर ले जाते जी ठाई बहुत ताते पानी ढाली दी और आज मयो आपुनी अहार बाबे मोर घर पानी ढाली परिष्कार करी शुद्ध कर मैं बेया ने भाल ईश्वरे कब कि आपनालोक मन पर बेया मानु कनोदिनो आनक भल दृष्टि चाह न कारण आनक भल देख प्रथम निजे भल हुआ दिन आपनार बेबूर जो एक घर रो ना जाए मैं ये घर परिष्कार बहुत बेको अपमान कर सम्मान आपुनी जानो मूर सम्मान योग्य है बो आनक सम्मान पारे आपना को मानी सम्मान ठीक है समय गुरुत्व मूर्ति
ध्रुव बाबू आपुनी मुख पागली बुली और मगजर विकृति आसे बुली कइसिले नहय समय कौन मानसिक रोगी तार प्रमाण मैं और सही दिन तो आपुन बात इतना बुझे सततार मुख बंध कर मुख खुद दर्जा कुने मारि थै दर्जा खुल नाहि नाहि एकदम नाहि ओ बा ओ भिंदो ओ बसाओ को मुक ओ बसाओ जाने भी सर्व भूतेषु शक्ति रूपेण संस्कृता नमस्तस्ये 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 नमो नमः ओय पागल हलि तय दर्जा खुल जा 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 बायर तू पागल तू दर्जा खुल बैदर रूप लो ना तो जाते विचार भूतेषु शक्ति रूपेण संस्कृता नमस्तस्ये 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 नमो नमः